কারণে মোর হাজবেন্ড ঢুকাবার কারণে এবছর হওয়া নাই। ল'ৰাটো মাৰিবে পালে ইয়াত আপোনালোকে সোনকালে তদন্ত কৰি আৰু মোক ইয়াত নিয়াই লাগে। মোর হাজবেন্ড ঢুকাবার কারণে এবছর হওয়া নাই। ল'ৰাটো মাৰিবে পালে ইয়াত আপোনালোকে সোনকালে তদন্ত কৰি আৰু মোক ইয়াত নিয়াই লাগে। গৌতম সেইদিনা পিছবেলাকৈ এজন প্ৰসন্ন বোলা ল'ৰা মানুহজনৰ লগত বংশৰত গৈছিল। তাৰপিছত শুনিলোঁ এক্সিডেণ্ট বুলি, কিন্তু যাক এক্সিডেণ্ট কৰিছে তাত একো হোৱা নাই। ল'ৰাজনক গাড়ীৰ পৰা বগৰাই দি ৰাস্তাত পৰি যায় আৰু নেক্সট বাৰ উঠাই আনি আকৌ বগৰাই দিছে। তাৰপিছত সি উঠি আহি বহি আছিলে, লগৰজনক মাৰা দেখি সি সাৱটি মাৰি ধৰি কৈছে যে হ'ব আপোনালোকে ইমান নামাৰিব। তেতিয়া তাক আকৌ ধৰি নি খুবেবিলাকত মাৰিছে, তেতিয়া এইবিলাকত মাৰিছে। নাই মই সুধিছোঁ তোক মাৰিছেনে, কৈছে অলপ মাৰা বুলি কৈছে। তাৰপিছত সি বিচনাত উঠি চট ফটাই আছে, এনে এনেকৈ আছে আৰু মই মাতি আছোঁ নামাতে মুখেৰে। পিছত মুখেৰে তেজ ওলাইছে, এইবিলাকত ইমান ডাঙৰ ডাঙৰ হৈছে, এইবিলাক ফুলিছে, মই ইমান মাতি আছোঁ, বাপাহঁতৰ কি হৈছে কি হৈছে, সেই নামাতে তাৰ ইয়াত নাইকিয়া হৈছে ভাত কাণেৰে এনেকৈ যায়, একো ক'ব নোৱাৰে। তাৰপিছত মই ভাবিছোঁ এই কিবা এটা হৈছে। ৰাতিপুৱা মই এম্বুলেঞ্চ মাতি লৈ গ'লোঁ, ডাক্তৰে ৰেফাৰ কৰি গৈছে ইয়াৰ কাম নাই, চব ব্লাডটো জমা হৈ গৈছে এইবিলাকত। পিছত আকৌ অকণমান বমি কৰিছে, তাতেও তেজ আহিছে, কালি এনেকৈ থাকে এনেকৈ থাকে, মুখে পিয়াই থাকে মুখেৰে মাতিব নোৱাৰে। এতিয়া মোক নিয়াই লাগে ল'ৰাটোৰ কাৰণে। সেইখিনি মোক আমদোলা বুলি কয়, সেইখিনি এজন এজন সিহঁতে বাপেক পুতেক দুটাই বেছিকৈ মাৰিছে, সিহঁতে এইবিলাকত মাৰিছে এইবিলাকত মাৰিছে। হস্পিটেলত ইয়াতো হৈছে আৰু গুৱাহাটীত, মই তাতে শুৱালকুছিৰ পৰা ৰেফাৰ কৰিছে দুজন মানুহ, এজনৰ নাম প্ৰসন্ন আৰু মোৰ ল'ৰাটোৰ নাম গৌতম, দুজনকে মাৰিছে আৰু মোৰ ল'ৰাটোকতো মাৰিয়ে পেলালে। মই এতিয়া মই ছোৱালীজনীৰ লগত মই কেনেকৈ থাকিম, মোক ইয়াত নিয়াই লাগে। আপোনালোকে উচিত বিচাৰ কৰিব লাগে আৰু দুখীক সোনকালে শাস্তি দিব লাগে। আজি আমাৰ বঙাল তোলা অল বঙাল তোলা ল'ৰাৰ নাম পৰা বৈতালী, সকলোৱে শুৱালকুছি বংশৰ যায়, সেনেকৈ চবকেজনে মাৰি মাৰি পেলাই মোৰ নিচিনা সকলোৱে এনেকুৱা আছে, মই অনুতাপত ভুগিব লাগিব। ইফালে মোৰ হাজবেণ্ড ঢুকাবৰ কাৰণে এবছৰ হোৱা নাই, এতিয়া মোৰ ল'ৰাটোৱে আকৌ মাৰি পেলালে, ইয়াত আপোনালোকে সোনকালে তদন্ত কৰি আৰু মোক ইয়াত নিয়াই লাগে। আঠটা পোন্ধৰ মানত ঘৰমুখকৈ আহি আছিলোঁ, আমাৰ ৰামদেৱ মুখকে আহি থাকোঁতে সিফালৰ পৰা এই ডাঙৰ গাড়ী এখন তাৰমানে বিৰাট পোহৰত আহিছে। পোহৰত আহোঁতে মোৰ তাৰমানে অলপ গাত এটাত বাইকখন অলপ থথ পথ লাগি, আগত দিকে মানুহ আছিল কেইজনমান, অলপ গাত লাগি গ'ল, গাত লাগি যাওঁতে একদম মানে মাৰিছে, বহুত কেইজনো মাৰিছে। কিমানজন মানুহে মাৰিছে? তিনি তিনি চাৰিজন। লগৰজন তাৰপিছত মই অলপ অলপ ছেভ কৰি আছোঁ, তেখেতে সিমান ছেভ কৰিব পৰা নাই। তাৰপিছত দুই তিনি পিছত ঢুকাল, তাৰমানে লাইটটো পোহৰ কমাই দিছে, মই এতিয়া চিনি নোৱাৰোঁ, তাৰমানে চকুত মাৰাৰ কাৰণে আমাৰ চকুটো একদম মেল গ'ল। এতিয়া কিবা থানাত আহিছোঁ, গৌতম ডেকা, মোৰ মোৰ ওচৰত তাতে একেলগতে এইটো ৰামদেৱ বঙালতলা নাই, আমি গোচৰ দিবই নোৱাৰোঁ, আমি একো কথাই সুধিব নোৱাৰোঁ, সুধিলে আৰে মাৰে আৰে। তাৰপিছত মাৰোঁতে মইতো বেহুচ হৈ আছোঁ, মই কথাও ক'ব নোৱাৰোঁ, তাৰপিছত দুখো লাগিছে বেয়াও লাগিছে। তাৰপিছত পুলিচে লৈ আহিছে, পুলিচে চিভিলত গৈছে,
এতিয়া পুলিচ মই মানে চিনিব নোৱাৰোঁ, এতিয়া চিভিলত গৈছোঁ কেনেকৈ আমি গম পাম। তাৰপিছত 2টামান বজাত আমাক খালাচ কৰি দিলে, খালাচ কৰি দিয়াৰ পিছত ঘৰত গ'লোঁ। ঘৰত যাই গৌতম ডেকাই তাৰমানে তাৰপিছত ৰাতিপুৱা মেডিকেল গৈছোঁ, তেখেত মেডিকেলত ঢুকালে। তাৰপিছত মই আৰু চিকিৎসা কৰি আছোঁ। আমদলা পাৰ নখোৱা হৈছিল।